হয় মই উপস্থিত আছো যোগীখোপাৰ হতৰনং ৰাষ্ট্ৰীয় ঘাইপথত। আজি কেইদিনৰ পৰা মুখলধাৰ বৰষুণৰ ফলত ইতিমধ্যে কুজিয়া নদীৰ বাৰণী পানীয়ে হতৰনং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰৰে পাৰ হোৱা দেখিবলৈ পাৰ হৈছে আৰু এই পানী বৃদ্ধি হোৱাৰ ফলত বঙাইগাঁও জিলা প্ৰশাসনে ইতিমধ্যে এই পথটো সম্পূৰ্ণৰূপে বন্ধ কৰি দিছে। তাৰ ফলত যাতায়াতৰ ক্ষেত্ৰত বহু অসুবিধাৰ সন্মুখীন হৈছে, কাৰণ এইটো অতি ব্যস্তনীয় পথ আৰু এই পথটি বঙাইগাঁও জিলা আৰু গোৱালপাৰা গুৱাহাটী সংযোগী পথ। এই পথটি বন্ধ কৰি দিয়াৰ লগে লগে যাত্ৰীৰ মাজত এক হাহাকাৰ সৃষ্টি হৈছে। পানীৰ হদ বৃদ্ধি হোৱাৰ ফলত জিলা প্ৰশাসনে যিহেতু এই পথটি বন্ধ কৰি দিছে আৰু দিনৰ ভাগত দেখিবলৈ পোৱা গৈছে একাংশ লোকে এই প্ৰশাসনৰ নামানি এই পথেৰে বিপদসংকুল যাত্ৰাৰে পাৰ হোৱা দেখিবলৈ পোৱা গৈছে আৰু কিছু সময় পিছতে দেখিবলৈ পোৱা গৈছে এজন বাইক আৰোহীয়ে এই পানীত অতি গৈছে আৰু সংকটজনক অৱস্থাত তেওঁলোকে চলন্তপাৰা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰা হৈছে। এতিয়া মোৰ লগত এজন স্থানীয় লোক আছে, তেওঁৰ পৰা জানিম কি ক'ব বিপদসংকুল এই হতৰনং ৰাষ্ট্ৰীয় ঘাইপথটো। মানে কি ইয়াতে যোনটো নয়াগাঁও মহালমৰা বঙাইগাঁও জিলাৰ এক নম্বৰ হতৰনং ৰাষ্ট্ৰীয় ঘাইপথ, ইয়াতে এককাললৈকে পানী প্ৰশাসনে ৰাতিৰ ৰদটো বন্ধ কৰি দিয়া স্বত্তেও কিছুমান মানুহ নিজৰ গাৰ বলেৰে যাই থকা অৱস্থাতে এজন মানুহক উটুৱাই লৈ যায়। তাৰ পিছে পিছে ময়ো গৈ আছিলোঁ বঙাইগাঁৱৰ দিশে, মোৰ এইটো চাবিটো হয়, মোক পুলিচ প্ৰশাসন এজন লোকে মোক কোনো ৰকম ধৰি অনা লৈ আহে, তাৰ ফলত মই যাব নোৱাৰিলোঁ। এই মানুহজনক ক'ত লৈ গৈছে? মানুহজনক বাইকখন থৈ হস্পিটেল লৈ গৈছে। মানুহজন বাচিবনে? মানুহজন বাচিব, মানে বেছি গুৰুতৰ হোৱা নাই, বাইকখন লৈ গৈছে, উটুৱাই লৈ গৈছে, এতিয়ালৈকে বাইকখন বিচাৰি পোৱা নাই। প্ৰত্যেক বছৰে এই স্থানত পানী বেছি হ'লে বৃদ্ধি হয়, এই ক্ষেত্ৰত এটা চৰকাৰে ব্যৱস্থা কৰিব লাগে এই পথটো। হয়, অলপ ওখ কৰি যদি দিয়েল হয় বা ৰাস্তাটো পানী নাবাগৰিল হয়, কিন্তু প্ৰত্যেক বছৰে যায়, এইবাৰ অলপ বেছি পানী মানে ৰাস্তাটো বাগৰি গৈছে। কাৰণ এতিয়াওতো ব্যস্তনীয় পথ, এটা একদম হাই নেশ্যনেল হাইৱে হতৰনং, একদম ব্যস্ত সংযোগী গুৱাহাটী সংযোগী একমাত্ৰ পথ এইটোৱে। আন এজন লোক আছে, তেওঁৰ পৰা জানিম কি ক'ব অতি সংকট বিপদ সংকল এই হতৰনং ৰাষ্ট্ৰীয় ঘাইপথ। এইটো চৰকাৰৰ পৰা অতি সোনকালে প্ৰশাসনীয় বিষয়ে আমাৰ যিটো আছে ৰাস্তাটো এতিয়া বন্ধ কৰি দিব লাগে, কাৰণ কিছু সময় আগতেই আমাৰ এখন বাইক আপোনালোকে দেখিছে ইয়াতে পানীৰ কবলত গৈছে, যিমান সোনকালে পাৰে আমাৰ ডি চি ছাৰ মহাশয়ে আমাৰ এই ৰাস্তাটো তৎকালীন ব্যৱস্থা কৰিব লাগে আৰু বন্ধ কৰি দিব লাগে। প্ৰশাসনে বন্ধ কৰি দিছে তথাপিও যাই আছে মানে? তথাপি ৰাইজে এতিয়া আপোনাৰ ইয়াতে চাওক, ৰাইজে ইমান ব্যস্ততা পথত এনেকৈ বিপদসম্পূৰ্ণভাৱে গৈ আছে, কিন্তু এতিয়া সচেতন ৰাইজ হিচাপে আমি ইয়াতে আহিছোঁ আৰু এইদৰে মোৰ সতীৰ্থই দেখুৱাব এইদৰে প্ৰশাসনে এইবাৰ এইবেলি সতৰ্ক হোৱা দেখিবলৈ পোৱা গৈছে, কাৰণ বাইক আৰোহীসকলক ইয়াৰ পৰা যাব দিয়া নাই, কাৰণ এই পথটো সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে। কাৰণ কিছু সময় পাছত এটা দুৰ্ঘটনা সংঘটিত হ'ল, তথাপিও কিছু লোক এই পথেৰে অহা যোৱা কৰিবলৈ চেষ্টা কৰিছিল, কিন্তু প্ৰশাসনে যোগীখোপা প্ৰশাসনে সম্পূৰ্ণৰূপে এই পথটো বন্ধ কৰি দিছে। মোৰ সতীৰ্থই ইতিমধ্যে দেখুৱাই আছে কিদৰে বিপদ সংকুল হিচাপে একাংশ লোক এতিয়াও এই পথেৰে গৈ আছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।